الله مجدو فاني دو سيدنا رسول مجدو اي باري ربو نبدي كل شدي لوحات دويا قرى تنجا ملا خرم سكورا الله مجدو فاني دو سيدنا কৰবাত ধাৰাখাৰ বৰষুণ কৰবাত চিৰালফাট বৰুণ দেৱতায়ো যেন আৰম্ভ কৰিছে বৈষম্য বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ এইদৰে হাতত ডলাকুলা লৈ ওলাই আহিল কৃষকৰ দল বৰষুণ বিচাৰি ৰাইজৰ চোতালে চোতালে পৰিৱেশন কৰিলে জাৰি গীত তাকে শাওন মাহ গৈ আছে বতৰত বৰষুণ নাই পানী নাই আমি যেন খেতিপথাৰ কৰিম এইটো একো হাল মানে ব্যৱস্থা মানে বেয়াই আৰু মানে সেইটো কাৰণে আমি আল্লাহক মাতিবলৈ আহিছোঁ হুঁচৰি এখন আল্লাহ নামত গাই আছোঁ আমি হ্যাঁ মানুহৰো বহুত কষ্ট পাই আছে সেইটো কাৰণে আৰু মাতিছোঁ ভগৱানক শাওন মাহ যাবৰে হ'ল কিন্তু এতিয়াও কামপুৰৰ বহু কৃষকে ৰুব পৰা নাই হেঁপাহৰ খেতিডৰা জলসিঞ্চনৰ সুবিধাৰ পৰা বঞ্চিত কামপুৰ মীনাপামৰ এইসকল কৃষকে উপায়ন্তৰ হৈ অৱশেষত শৰণাপন্ন হৈছে নেদেখা জনাৰ জনবিশ্বাস অনুসৰি ঘৰৰ চোতালে চোতালে জাৰি গীত পৰিৱেশন কৰিলে সন্তুষ্ট হয় আল্লাহ আৰু আল্লাই ধৰালৈ নমাই আনে হেঁপাহৰ এজাক বৰষুণ বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Oh,